নমস্কার, সকলোকে স্বাগতম জানাইছো মোৰ ইউটিউব চেনেলটিলৈকে। কেইটামান গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক দিব বিচাৰিছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজিৰে পৰা বিটিআৰ টে তথা ছিক্স ডেটৰ মাৰ্কশ্বীটসমূহ বিতৰণ কৰি থকা হৈছে। তাৰ পৰিপ্ৰেক্ষিতত মোলৈ কিছুমানে প্ৰশ্ন কৰি আছে যে মাৰ্কশ্বীটসমূহ আনিব গ'লে কি কি ডকুমেণ্টছ নিব লাগিব বা কেনেকুৱা ধৰণৰ কি কৰিব লাগিব, কেতিয়া আনিব লাগিব, এই বিষয়ে মোক বহুতে প্ৰশ্ন কৰি আছে। এটা কথা হ'ল, মই আপোনালোকক জনাব বিচাৰিছোঁ যে ইতিমধ্যে প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰে একোখন নটিফিকেশ্যন ওলাইছে কোনদিনা কি যাব লাগিব, আৰু নিজৰ নিজৰ ৰোল নম্বৰ এগেইনষ্টত ডেট ধৰি দিছে। গতিকে সেই ডেটত আপোনালোকে গৈ কিনে মাৰ্কশ্বীটসমূহ আনিব লাগিব। এইটো আপোনালোকক প্ৰথম ইনফৰ্মেশ্যন দিলোঁ। দুই নম্বৰটি হ'ল, আপোনালোকে মাৰ্কশ্বীটসমূহ আনিব যোৱাৰ সময়ত আপোনালোকৰ যিকোনো এখন চৰকাৰী আই ডি প্ৰুফ এখন নিব লাগিব আৰু এডমিটখন লগত নিব লাগিব, আৰু ইয়াৰে একোখনকৈ আপোনালোকে জেৰক্স কপি কৰি গৈ নিব লাগিব। এইটো দুই নম্বৰ ইনফৰ্মেশ্যন। তিনি নম্বৰটি হ'ল, আপোনালোকে আই ডি প্ৰুফখন অৰিজিনেল নিব লাগিব, কাৰণ কেতিয়াবা আৰু অৰিজিনেলখন অফিচত চাই গতিকে আপোনাৰ যিখন আই ডি প্ৰুফ লৈ যায় সেইখন আপোনালোকে অৰিজিনেলখনৰ লগত লৈ যাব। নেক্সট ইনফৰ্মেশ্যনটো হ'ল যে যদিহে আপোনালোকে বোৰ্ড পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে ধৰি লওক এল পিৰ কাৰণে পৃথককৈ আৰু এম ইৰ কাৰণে পৃথককৈ মানে বেলেগ বেলেগ কপি কৰি আপোনালোকে নিব লাগিব। এল পিৰ কাৰণে এডমিট আৰু আই ডি প্ৰুফ এখন জমা দিব লাগিব, ঠিক তেনেকৈ ইউ পিৰ কাৰণে আপোনালোকে এডমিট আৰু যিকোনো এখন আই ডি প্ৰুফ জমা, অৰ্থাৎ পৃথক পৃথককৈ জমা দিব লাগে যদি আপোনালোকে বোৰ্ড পাছ কৰিছে। আৰু যদি আপোনালোকে এখন পাছ কৰিছে ধৰি লওক এল পি বা ইউ পিত, ইয়াৰে যিকোনো এখন পাছ কৰে তেতিয়াহ'লে আপোনালোকে এবাৰ জমা দিলেই হ'ব, অৰ্থাৎ এডমিট আৰু যিকোনো এখন আই ডি প্ৰুফ জমা দিলেই হ'ব, আৰু আপোনালোকে ইয়াৰে প্ৰত্যেকখনৰে জেৰক্স কৰি লগত লৈ যাব। যদি আপোনালোকে বোৰ্ড পাছ কৰিছে তেতিয়া আপোনালোকে বেলেগ বেলেগকৈ জমা কৰিব লাগিব, যদি আপুনি এখনেই লৈ যায় তেতিয়া আপোনালোকে আকৌ জেৰক্স কৰি কিনে জমা দিব, গতিকে আপোনালোকে ঘৰতে এইখিনি যোগাৰ কৰি লৈ যাব। আৰু এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন আপোনালোক দিব বিচাৰিছোঁ, যদি কোনোবাই মাৰ্কশ্বীট আনিব যাব নোৱাৰে তেতিয়াহ'লে আপোনালোকে চিন্তা কৰিব নালাগে, কাৰণ মোক বহুতে প্ৰশ্ন কৰিছে যে কিছুমানে যাব নোৱাৰে বিশেষ অসুবিধাৰ কাৰণে, তেনেকৈ ভাবিছে যে আমি নাপাম নেকি যাব নোৱাৰে, গতিকে আপোনালোকে চিন্তা কৰিব নালাগে, ইয়াত কোনো অসুবিধা নাই। আপোনালোকে খালি কি এখন এপ্লিকেশ্যন লিখিব লাগিব আৰু এপ্লিকেশ্যনখনত লিখি কিনে আপোনালোকে সমস্যাটো উত্থাপন কৰি কিনে আপোনালোকে যিকোনো এজন ৰিলেটিভৰ হাতত বস্তুখিনি পঠাই দিলে আপোনালোকৰ মাৰ্কশ্বীটখন অফিচৰ পৰা পাব। গতিকে এইকেইটা আপোনালোকক ইনফৰ্মেশ্যন দিলোঁ, আপোনালোকে নিশ্চয় বুজি পাইছে। বিশেষকৈ বহুতে প্ৰশ্ন কৰি আছিল যে কিছুমানক বিশেষ অসুবিধাৰ কাৰণে যাব নোৱাৰে, গতিকে যাব নোৱাৰে বেলেগৰ হাতত দিবনে নিদিয়ে বা তেওঁলোকক পিছত নাপাব নেকি বা দিদি হ'লে নিজৰ নিজৰ মাৰ্কশ্বীটসমূহ নাপাব নেকি, এতিয়া কথা আপোনালোকে ডেট ধৰি দিয়া মতে আপোনালোকে নিজৰ মাৰ্কশ্বীটসমূহ আনিবলৈ চেষ্টা কৰিব। আৰু যদিও নোৱাৰে আপোনালোকে, আপোনালোকে এখন এপ্লিকেশ্যন লিখিব, মই ক'লোৱে গোটেই সুন্দৰকৈ এখন এপ্লিকেশ্যন লিখিব, এপ্লিকেশ্যন লিখি কিনে আপোনালোকে দি পঠাব আৰু তাত দি পঠালে আপোনালোকৰ মাৰ্কশ্বীটসমূহ দি দিব, ইয়াত কোনো অসুবিধা নাই। গতিকে এতিয়া আপোনাক ইনফৰ্মেশ্যন দিলোঁ আৰু আপোনালোকে নিজৰ নিজৰ মাৰ্কশ্বীটসমূহ আনিব। গতিকে আজিলৈ সামৰণি মাৰিছোঁ, ভিডিঅ'টো যিমানে শ্বেয়াৰ কৰিব। ধন্যবাদ, জয় অসম।